ইফালে ভাৰতত বিপদজনকভাৱে বৃদ্ধি পাইছে মহামাৰী কৰোণাৰ সংক্ৰমণ। দেশত এই মুহূৰ্তলৈকে আক্ৰান্ত হৈছে 62,808 জন। বিগত 24 ঘণ্টাত 2,894 জন আক্ৰান্ত হৈছে। অন্যতে মৃত্যু হৈছে 2,101 জনৰ। ইয়াৰে সৰ্বাধিক মহাৰাষ্ট্ৰত 20,228 জন আক্ৰান্ত হৈছে। অন্যতে গুজৰাটত 7,791 জন, দিল্লীত 6,542 জন, তামিলনাডুত 6,535 জন, ৰাজস্থানত 3,708 জন আৰু মধ্যপ্ৰদেশত 3,457 জন আক্ৰান্ত হৈছে মহামাৰী কৰোণাত। ইফালে মহামাৰী কৰোণাৰ ফলত সমগ্ৰ বিশ্বত মৃত্যু হৈছে 2,80,000ৰো অধিক লোকৰ। অন্যতে আক্ৰান্ত হৈছে 41,00,000ৰো অধিক লোক। আমেৰিকাত সৰ্বাধিক 13,47,000ৰো অধিক লোক আক্ৰান্ত হৈছে। অন্যতে মৃত্যু হৈছে 80,037 জন লোকৰ। ইফালে স্পেইনত কৰোণাত আক্ৰান্ত হৈছে 2,62,783 জন লোকৰ, মৃত্যু হৈছে 26,478 জন লোকৰ। ইটালীত 218,268 জন আক্ৰান্ত হোৱাৰ বিপৰীতে মৃত্যু হৈছে 30,395 জনৰ।